যেতিয়া এগৰাকী নাৰীয়ে বা এগৰাকী ছোৱালী নাটক কৰিবলৈ ওলাই আহে, প্ৰশ্ন আহে কিয় গৈছে, যাব নালাগে, তেনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান আহে। 43তম নাট্যবৰ্ষৰ আজি পাতনি মেলিলে জালুকবাৰী সমষ্টিৰ মাণ্ডাকাটাস্থিত শিবিৰত এক নান্দনিক পৰিৱেশৰ মাজত তিনিখন নাটক, মই নাটক কৰা ছোৱালী, অগ্নিকন্যা আৰু লভিতা, এই তিনিখন নাটক আগবঢ়োৱাৰ প্ৰতিশ্ৰুতিৰে আজি উদ্বোধনী অনুষ্ঠানৰ পিছত সাংস্কৃতিক মঞ্চত প্ৰস্তুতি পৰাশৰ প্ৰমুখ্য শিল্পীবৃন্দ। প্ৰস্তুতি পৰাশৰ, মা কালিত গান গোৱা শুনিছিলে, এইবাৰ আকৌ গান গাব, সেই গীতৰ কলি এটালৈ আমি আপোনালোকৰ বাবে আগবঢ়োৱাৰ প্ৰয়াস কৰিছোঁ। কি গীত প্ৰস্তুতি পৰাশৰৰ পৰা এইবাৰ পাব অকণমান আৰম্ভণিতে শুনিব বিচাৰিছোঁ। তোমাৰ গানটোৱে গাই পেলাই কৈ দিওঁ নেকি কেনেকুৱা ধৰণৰ গীত? ইচ্ছাৰ প্ৰথমতে গান, তাৰপিছত কথা। এয়া প্ৰস্তুতি পৰাশৰ, ভ্ৰাম্যমানৰ নাট্যমঞ্চত পুনৰবাৰ মা কালিৰ পিছত দ্বিতীয়বাৰ আন এটি গান গোৱাৰ বাবে সাজু হৈছে। গানো কেনেকুৱা হয় এতিয়াৰ গান, সেইটো অলপ পৃথক গানটো, ঠিক গান আৰু কথাৰ সমাহাৰ আচলতে এইটো। মোৰ খিৰিকীৰে মোৰ পৃথিৱী আৰু অগ্নিকন্যা নাটকখনৰ এটা গান, বংগীয় প্ৰখ্যাত শিল্পী অঞ্জন দত্তৰ যিবোৰ গান আমি শুনি থাকোঁ, খুব যে সমাজকেন্দ্ৰিক, সমাজৰ কথা কোৱা গানবোৰ আমি শুনি থাকোঁ, তেনেধৰণৰ সুৰৰ পৰা ইনস্পায়াৰ্ড এই গানটো। গতিকে এই গানটোকে অকণমান, কথাখিনি বৰ সুন্দৰ, আপোনালোকে শুনি চাওক কেনেকুৱা পালে, আৰু যদি বেয়াও পায় তেতিয়াও আমাক উৎসাহিত কৰিব, ভাল পালে উৎসাহিত কৰিব, কাৰণ এয়া প্ৰথম প্ৰচেষ্টা এনেধৰণে গানৰ নিচিনাকৈ গোৱা। হয় মা কালিত গাইছিলোঁ, কিন্তু সেয়া আছিলে খুব চিঞৰি চিঞৰি গান গোৱা নিচিনা হৈছিলে, সেইটো চাগে গানৰ শাৰীত নপৰে আৰু। তাৰপাছত মই এতিয়া যোৱা বছৰো গান গাইছিলোঁ তেনেকৈ খুব চিঞৰি চিঞৰি গান গাইছিলোঁ, এইবাৰ অকণমান মিঠাকৈ গাবলৈ চেষ্টা কৰিছিলোঁ। আৰু বহুতে তাৰমানে এতিয়া গানটো শুনি জাক জাক শুনাইছোঁ, তাৰপিছত ৰিলিজ কৰা নাই আমি গানটো, গানটো শুনি পেলাই কৈছোঁ এইটো আপোনাৰ মাত যেন লগা নাই। নিশ্চয় আজি ৰিলিজ নোহোৱা গান এন কে টিভিৰ মঞ্চত, এই মঞ্চত এন কে টিভিৰ দ্বাৰা প্ৰথমবাৰৰ বাবে শুনিবলৈ পাব, আৰু লাইভ গোৱা শুনিবলৈ পাব এন কে টিভিৰ মঞ্চত, অতি শীঘ্ৰে আপোনালোকৰ ওচৰলৈ আহি আছে। তিনিখন নাটক, মই নাটক কৰা ছোৱালী, অগ্নিকন্যা, লভিতা, কি পাব আগন্তুক বৰ্ষত ৰাইজে কি বিচাৰি পাব? তিনিখন নাটকৰ তিনিটা ৰস, নাৰীকেন্দ্ৰিক নাটক তিনিখনেই। অগ্নিকন্যা মই ক'লোৱেই যে গানটোৱেই বহুত কথা কৈ দিয়ে, সমাজৰ বহুত কথা ক'ব, মোটামুটি 90 দশকৰ পৰা এতিয়াৰ সময়লৈকে যিখিনি সমাজ ব্যৱস্থাৰ পৰিৱৰ্তন হৈছে, মানুহৰ মানসিকতাৰ পৰিৱৰ্তন হৈছে, আমি মানুহবোৰ সলনি হৈছোঁ, সেই কথাবোৰ দেখুৱাবলৈ চেষ্টা কৰা হৈছে। ভাল নে বেয়া সেয়া ৰাইজে বিচাৰ কৰিব, কিন্তু সলনিখিনি, আমি পৰিৱৰ্তনখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ মানুহৰ মাজত যিখিনি হৈছে। আৰু নাটক কৰা ছোৱালীৰ যোগেদি সচৰাচৰ এটা প্ৰশ্ন উঠে, নহয় যেতিয়া এগৰাকী পুৰুষে নাটক কৰিবলৈ ওলাই আহে প্ৰশ্ন নহয় ঘৰত, যেতিয়া এগৰাকী নাৰীয়ে বা এগৰাকী ছোৱালী নাটক কৰিবলৈ ওলাই আহে প্ৰশ্ন আহে কিয় গৈছে, যাব নালাগে, তেনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান আহে, সেই কথাবোৰৰ এটা উত্তৰ মই নাটক কৰা ছোৱালী, আৰু যিহেতু মোক নাটক কৰা ছোৱালী হিচাপে সৰুৰ পৰা মই পৰিচিত, গতিকে সেই নাটকখনৰ যোগেদি আমি তেনেধৰণৰ কথা কিছুমান দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু সেইখন নাটকতো এটা খুব সুন্দৰ পিতৃ আৰু কন্যাৰ যিটো সম্বন্ধ, সেই সম্বন্ধটো দেখুৱাবলৈ চেষ্টা কৰিছে। মাতৃ আৰু সন্তানৰ সম্বন্ধ আমি দেখুৱাইছিলোঁ আগতে মই মাৰ ছোৱালীৰ যোগেদি, এইবাৰ পিতৃ আৰু কন্যাৰ সম্পৰ্কটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই নাটক কৰা ছোৱালীৰ যোগেদি। আৰু লভিতাখনৰ বিষয়েতো বেলেগে ক'বলগীয়া নাই আৰু, লভিতা জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ অমৰ সৃষ্টি লভিতা, আমি তেখেতৰ নাটকখনক হাত ফুৰোৱাৰ ধৃষ্টতা আমি কৰা নাই, তেখেতৰ সেই চৰিত্ৰটিক লৈ, লভিতাৰ মুখ্য চৰিত্ৰটিক লৈ সেই পটভূমিখিনি দেখুৱাই যুৱ প্ৰজন্মৰ মাজত সেই সময়খিনিলৈ আমি লৈ যাবলৈ চেষ্টা কৰিছোঁ।